নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই চেপ্টাৰটোত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম। প্ৰথমতে তোমালোক মনত কৰিবা নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই চেপ্টাৰটোৰ লিখকজনৰ নাম হ'ল নেলসন ৰলিখলালা মেণ্ডেলা। এতিয়া চাবা তোমালোক 18 নং পৃষ্ঠা 18 নং পৃষ্ঠাৰ 1 নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। হুৱেৰ ডিড দ্য চেৰিমনিজ টেক প্লেচ? কেন ইউ নেম এনি পাব্লিক buildings in India that are made of sandstone? Education most important question. 2 nung question important question. Can you say how 10 May is an autumn day in South Africa? Education important question. এতিয়া তোমালোক 19 নং পৃষ্ঠা 19 নং পৃষ্ঠাৰ পৰা চাবা তোমালোক 4 নং কুৱেশ্যনটো ইম্পৰ্টেণ্ট কুৱেশ্যন। হোৱাট ডাজ মাণ্ডেলা থ্যাংক দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ফৰ? তাৰপিছত 5 নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। What ideals does he set out for the future of South Africa? Education most important question এইবাৰৰ কাৰণে। এতিয়া চাবা তোমালোক 21 নং পৃষ্ঠা 21 নং পৃষ্ঠাৰ পৰা চাও কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। 2 নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। Why were two national anthem sung? Education most important question এইবাৰৰ কাৰণে। তাৰপিছত 4 নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। What does courage mean to Mandela? তাৰপিছত 5 নং কুৱেশ্যনটো ইম্পৰ্টেণ্ট কুৱেশ্যন। হুইচ ডাজ হি থিংক ইজ নেচাৰেল টু লাভ অৰ টু হেট? এইটো কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। এতিয়া চাবা তোমালোক 24 নং পৃষ্ঠা 24 নং পৃষ্ঠাৰ পৰা চাও কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। 1 নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। হোৱাট টুইন অব্লিগেশ্যন ডাজ মাণ্ডেলা মেনশ্যন? এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছত 3 নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ডাজ মাণ্ডেলা থিংক দ্য অপ্ৰেছৰ ইজ ফ্ৰী? হোৱাই পাৰ হোৱাই নট? এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। তাৰপিছত চাবা তোমালোক 5 নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। হাউ ডিড মাণ্ডেলাছ হাংগাৰ ফৰ ফ্ৰীডম চেঞ্জ হিজ লাইফ? এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। মই যিকেইটা দিলোঁ সেইকেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন।